নির্মলপ্রভা বৰদলৈৰ কবিতা মৰ্মান্তিক। তেওঁক মই যোৱাগৈ দেখিছিলোঁ বেলি লহিওৱাৰ পৰত পথাৰৰ বগীয়াইদি, মূৰত জাপি কান্ধত মেট মৰা দুটা ডাঙৰিৰ জিৰিক জিৰিক মাত, তেওঁৰ পিছে পিছে গ'লগৈ আঘোণৰ সোণবৰণীয়া ৰ'দ, খেৰৰ চুবুৰীটো, বাঁহ বননিৰ কেঁচা আলিটো আৰু গান গোৱা চৰাই জাক। গৈ আছিল আৰু গ'লগৈ, কোনে জানে তেওঁ আৰু এই জন্মত উভতি আহিবনে নাহে। ধন্যবাদ।